আৰম্ভণিতে তোমাক এটা কথা কওঁ, এই পৃথিৱীত সকলোৰে বাবে তুমি ভাল হোৱাৰ চেষ্টা নকৰিবা। তুমি ইচ্ছা কৰিলেও সকলোৰে বাবে ভাল হ'ব নোৱাৰা। আজি পৰ্যন্ত কোনেও এইটো কৰা নাই আৰু তুমিও নোৱাৰা। যদি সৎ হ'ব হয়, যদি ভাল হ'বই হয়, নিজৰ বাবে হোৱা, নিজৰ মা দেউতাৰ বাবে হোৱা। কিছু কিছু কথা, কিছু কিছু আদৰ্শ মানি চলা উচিত। আৰু তাৰে মাজৰ এটি আদৰ্শ হ'ল, নিজৰ বন্ধুসকলৰ লগত কেতিয়াও বিশ্বাসঘাত নকৰিবা। কেৱল এইটোৱে নহয়, বিশ্বাসঘাতৰ লগত কেতিয়াও বন্ধুত্ব নকৰিবা। নিজৰ মাজত এই গুণটো থকা বহুত প্ৰয়োজন, বহুত জৰুৰী। আৰু সেইটো হ'ল সৎ সাহস। যদি ভুলক ভুল এবং শুদ্ধক শুদ্ধ কোৱাৰ সাহস তোমাৰ মাজত নাথাকে, তেনেহ'লে তোমাৰ মাজত সৎ সাহস আৰু ক্ষমতা একোৱেই নাই। তোমাৰ লগত তোমাৰ ঈশ্বৰৰ সম্পৰ্ক সকলোতকৈ বেছি গভীৰ হোৱা উচিত। এই পৃথিৱীত এনেকুৱা এটা সম্পৰ্ক থকা অত্যন্ত জৰুৰী, যাৰ লগত আমি নিজৰ মনৰ দুখ, কষ্ট, অভিযোগ সমস্ত কিছু নিৰ্বুদ্ধে ক'ব পাৰোঁ। আৰু সেই সম্পৰ্ক অৱশ্যে তোমাৰ ঈশ্বৰৰ লগত তোমাৰ গঢ়ি উঠা প্ৰয়োজন। তোমাৰ ঈশ্বৰৰ লগত তোমাৰ এনে এটা সম্পৰ্ক গঢ়ি উঠা অত্যন্ত জৰুৰী। মনত ৰাখিবা, এই পৃথিৱীত সকলোতকৈ বেছি দূৰত্ব কাম কৰে মানুহৰ প্ৰাৰ্থনা। হয়, মানুহৰ প্ৰাৰ্থনা মুখত অহাৰ আগতে সৃষ্টিকৰ্তাৰ কাষত পাই যায়, মুখত অহাৰ আগতে তোমাৰ ঈশ্বৰৰ কাষ পায়। কেতিয়া বুজিবা, কিদৰে বুজিবা যে তুমি সঠিক পথত আছা নে ভুল পথত আছা? মনত ৰাখিবা, মানুহে যেতিয়াই তোমাক নকল কৰা আৰম্ভ কৰিব, তেতিয়া বুজি ল'বা তুমি জীৱনত সফলতাৰ দিশে আগবাঢ়িছা, তুমি সঠিক পথত আছা, তুমি শুদ্ধ পথত আছা। এই পৃথিৱীত তুমি যিমানে ভাল নোহোৱা কিয়, কাৰোবাৰ নহয় কাৰোবাৰ গল্পৰ তুমি বেয়া চৰিত্ৰ হবাই হবা। এইটোৱে বাস্তৱতা, এইটোৱে সত্য কথা। জীৱন আৰু মৃত্যুৰ মাজত এটা বৃহৎ পাৰ্থক্য আছে, যাৰ কোনো গ্ৰান্তি নাই তাৰ নামেই হ'ল জীৱন, আৰু যাৰ ফুল গ্ৰান্তি আছে তাৰ নামেই হ'ল মৃত্যু। মনত ৰাখিবা, তুমি যদি সুখত থাকিব বিচাৰা, তুমি যদি আনন্দত থাকিব বিচাৰা, তেনেহ'লে আনৰ ওপৰত নিৰ্ভৰশীল হ'ব এৰি দিয়া। কাৰণ আনৰ ওপৰত নিৰ্ভৰশীল থকা মানুহবোৰে কেতিয়াও আনন্দত থাকিব নোৱাৰে। সেয়ে এনেদৰে নিজকে তৈয়াৰ কৰা যাতে তোমাৰ ইচ্ছা, তোমাৰ প্ৰয়োজনবোৰ তুমি নিজেই পূৰ কৰিব পাৰা। আমাৰ জীৱনত বিফলতা হোৱাৰ সকলোতকৈ ডাঙৰ কাৰণ হ'ল আমাৰ চিন্তা ভাৱনা। আমি ভাবোঁ কালিৰ পৰা আৰম্ভ কৰিম, আজি নকৰোঁ কালিৰ পৰা ষ্টাৰ্ট কৰিম। মানুহৰ জীৱন শেষ কৰি দিয়াৰ বাবে এইটোৱে যথেষ্ট। যদি তুমি সফল হ'ব বিচাৰা, তেনেহ'লে কালি নহয়, আজিৰ পৰাই আৰম্ভ কৰা, এতিয়াই আৰম্ভ কৰা। আজিৰ পৰাই আৰম্ভ কৰিম, এতিয়াই আৰম্ভ কৰিম, এইটো এটা সফল ব্যক্তিৰ লক্ষণ। তুমিও যদি সফল হ'ব বিচাৰা, তেনেহ'লে এই লক্ষণ তোমাৰ মাজত ফুটাই তোলা। এখন কিতাপৰ কভাৰ পেজ দেখি যিদৰে কিতাপৰ ভিতৰত কি আছে জজ কৰা উচিত নহয়, ঠিক তেনেদৰে মানুহৰ চেহেৰা দেখি সেই মানুহজনক জজ কৰা উচিত নহয়। আৰু ইয়াৰ কাৰণ মনত ৰাখিবা, চেহেৰাৰ তুলনাত ডাঙৰ মুখা এই পৃথিৱীত আৰু একো নাই। মনত ৰাখা, নিজকে সুখী কৰাৰ দায়িত্ব নিজকে ল'ব লাগিব। হয়, সকলোৰে পৰা পৰামৰ্শ লোৱা, কিন্তু সেইটোকে কৰা যিটো তোমাৰ মনে তোমাক নিৰ্দেশ দিয়ে, যিটো তোমাৰ মনে তোমাক পৰামৰ্শ দিয়ে। এই পৃথিৱীত সফল ব্যক্তিসকল ভাগ্যৰ ওপৰত কেতিয়াও বিশ্বাস নকৰে। তুমিও যদি সফল হ'ব বিচাৰা, তেনেহ'লে ভাগ্যৰ ওপৰত নহয়, পৰিশ্ৰমৰ ওপৰত নিৰ্ভৰ কৰিব আৰম্ভ কৰা। তেতিয়া সেই দিনটো দূৰ নহ'ব যিদিনা তুমি সফলতাৰ সোৱাদ ল'ব পাবা। যদি তুমি সঁচাটোক সঁচা আৰু মিছাটোক মিছা কোৱাৰ সাহস ৰাখা, তেনেহ'লে তোমাৰ বন্ধুৰ সংখ্যা কম, শত্ৰুৰ সংখ্যা বেছি থাকিব। এইটোৱে স্বাভাৱিক, এইটোৱে বাস্তৱ, এইটোৱে সত্য। মনত ৰাখিবা, কাকো চিনি নোপোৱাকৈ বিশ্বাস কৰা এবং পৰিশ্ৰম নকৰাকৈ কিবা আশা কৰা, উভয় ক্ষেত্ৰতে বিশ্বাস ভঙাৰ সম্ভাৱনা প্ৰবল। তোমাক আগতেই কৈছোঁ আৰু এতিয়াও কওঁ, সকলোৰে মন জয় কৰিব নাযাবা। আনক ইমপ্ৰেছ কৰাৰ প্ৰয়োজন নাই, বৰং নিজকে নিজে ইম্প্ৰুভ কৰি থাকা, মানুহ নিজে নিজেই ইমপ্ৰেছ হৈ যাব। এতিয়াও সময় পাৰ হৈ যোৱা নাই, এতিয়াও সময় আছে, আৰু এইখিনি সময় তোমাৰ। তুমি যদি বিচাৰা, এই সময়খিনিক সোণৰ দৰে মূল্যৱান বনাব পাৰিবা। তুমি যদি বিচাৰা, এই সময়খিনিক শুই শুই কটাই দিবও পাৰা। এইটো তোমাৰ ওপৰত নিৰ্ভৰ কৰে, তুমি তোমাৰ সময়খিনি ক'ত ইনভেষ্ট কৰিবা। অৱশ্যে সময়ো তোমাৰ মূল্য দিব যদি তুমি তাৰ সঠিক ব্যৱহাৰ কৰা। কিছুমান অভ্যাস নিজৰ মাজতে তৈয়াৰ কৰিব লাগিব,
যিদৰে কিবা বেয়া কাম কৰাৰ চিন্তা আহিলে সেইটোক পিছত কৰাৰ বাবে পিছুৱাই দিব লাগিব। আজি নহয় কালি হ'ব, পৰহি হ'ব, পিছত হ'ব, এইদৰে সেইটোক এৰি দিব লাগিব। আৰু কিবা ভাল কাম কৰাৰ চিন্তা আহিলে সেইটোক তৎক্ষণাৎ সেই মুহূৰ্ততে কৰি পেলাব লাগিব। মনত ৰাখিবা, তুমি তোমাৰ জীৱনক কিদৰে পৰিচালিত কৰিবা সেইটো তোমাৰ ওপৰতে নিৰ্ভৰ কৰে। তুমি তোমাৰ জীৱনক কিদৰে পৰিচালনা কৰিবা সেইটো তোমাৰ ওপৰতে নিৰ্ভৰ কৰে, আৰু এই সকলোবোৰৰ ওপৰত নিৰ্ভৰ কৰে তোমাৰ জীৱনৰ সফলতা। মনত ৰাখিবা, তোমাৰ জীৱনৰ ৰিম'ট কণ্ট্ৰল কিন্তু তোমাৰ হাততে আছে। মানুহে কয় ভগৱানৰ হাতত আছে, কিন্তু সেইটো তেওঁ তোমাৰ হাততে দি ৰাখিছে। বহুবাৰ পৰাজয় স্বীকাৰ কৰি লোৱাটো মনে বিচাৰিব, কিন্তু তৎক্ষণাত নিজকে মনত পেলাই দিব লাগিব। বহুসংখ্যক মানুহক এতিয়াও ভুল প্ৰমাণ কৰিব বাকী আছে, বহুসংখ্যক মানুহক এতিয়াও উত্তৰ দিব বাকী আছে, বহুসংখ্যক মানুহৰ চিন্তা ভাৱনা পৰিৱৰ্তন কৰিব এতিয়াও বাকী আছে, এই পৃথিৱীক আৰু বহুত কিবাকিবি দেখাব বাকী আছে। হয়, নিজকে নিজে মটিভেট কৰিব লাগিব। এই সমাজটো অলপ বেলেগ ধৰণৰ, এই সমাজৰ মানুহবোৰ অলপ বেলেগ ধৰণৰ, সময়খিনি এনেকুৱা হৈ পৰিছে, সমাজখন এনেকুৱা হৈ পৰিছে যে এজন মানুহৰ সৰলতা আনক মূৰ্খামি যেন লাগে। তুমি কিন্তু বেলেগ, তোমাৰ চিন্তা ভাৱনা বেলেগ। সেইসকল মানুহ যিসকলে নেগেটিভ চিন্তা ৰাখে তেওঁলোকৰ পৰা নিজকে আঁতৰাই ৰাখিব চেষ্টা কৰিব লাগে। ইয়াৰ বাহিৰেও আৰু দুটা বিষয়ত ধ্যান দিব লাগিব। যিদৰে অহংকাৰ, অহংকাৰ বহুত অলাগতিয়াল এটা বস্তু, মানুহৰ পতনৰ সকলোতকৈ ডাঙৰ কাৰণ হয় এই অহংকাৰ। মনত ৰাখিবা, নিজৰ বয়স এবং নিজৰ টকাৰ ওপৰত কেতিয়াও অহংকাৰ নকৰিবা, কাৰণ যি কিছু গঢ়া যায় সেইবোৰ এদিন শেষ হৈ যায়। নিজৰ জীৱনৰ ওপৰত কেতিয়াও খং নেদেখাবা, কাৰণ তোমাৰ দৰে জীৱন পোৱাটো হয়তো কাৰোবাৰ সপোন। নিজৰ জীৱনটোক ইমানো সস্তীয়া কৰি নেপেলাবা যাতে আন কোনোবাই আহি তোমাৰ জীৱনক লৈ খেলাৰ সাহস পায়। শেষত এটাই কথা কওঁ, জীৱনটোক দুই ধৰণে উপভোগ কৰা যায়, জীৱনটোক দুই ধৰণে উপলব্ধি কৰা যায়। নাম্বাৰ এক, যিটো তোমাৰ সেইটোক অৰ্জন কৰা, আৰু যিটো তোমাৰ কাষত আছে সেইটোক পচন্দ কৰিব আৰম্ভ কৰা। সৰ্বশেষত নিজৰ প্ৰতি বিশ্বাস ৰাখা, বিশ্বাস ৰাখা নিজৰ ওপৰত, নিজৰ ঈশ্বৰৰ ওপৰত। কথাবোৰ যদি মন চুই গৈছে তেনেহ'লে প্লিজ এটা লাইক কৰিবা, চেনেলটো ছাবস্ক্রাইব কৰি লগত থাকিবা, ভালে থাকিবা। ধন্যবাদ।